তো ইন্ডিয়ান কবরা তো চাইছো নতুন ভিডিঅ' তো গাইছ আজি আমি এক জেগাত যাম বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু ক'ত যাম নকাও আপোনালোকে দেখা হ'ব বলক চল ৰাতি কি মাৰি ল'বা সেইটো ভাগে দিলে নেকি ভাগে ভাত খাই লওঁ আমি ভাত খাই পেলাই যাই আছোঁ কাৰণ এতিয়া গাইছ কেইটা বাজছে জানি না 11:30 বাজছে 12:30 বাজছে 12টা এতিয়া 12টা বাজছে এতিয়া আমি ভাত খাই লওঁ ভাত খাই পেলাই আপোনালোকক কৈ আছোঁ ঘটনাটো কি হৈছে কি হোৱা নাই আৰু ক'ত যাই আছোঁ আপোনালোকক ক'ম চব তো গাইছ আমি ভাত খালোঁ ভাত খাই পেলাই কি হ'ব এখন গাড়ী যাইছোঁ চাওক খানাটো একদম বেয়া বেউধা খানা মানে চাওক এতিয়া মানে আমি আপোনাৰ উঠিছিলোঁ 4টা বজাত গাড়ী এতিয়া বাজছে কেইটা জানে আপোনালোকক মই এতিয়া 12টা বাজছি দক কিন্তু এতিয়া 12টা বাজছি অৰ্থাৎ এতিয়া আমি 11:06 অৰ্থাৎ আমি কালি পুৱা 9টা বজাত যাম তো এখন বাছ জাৰ্ণি আমি এতিয়া যাম আপোনালোক কম যাই ফেলে কম কি যাওঁ কি নাযাওঁ আপোনালোকক কৈ দিম আপোনালোকে চাই থাকিব ভাত খালোঁ ভাত খাই পেলাই আপোনাৰ এতিয়া জখলা বান্ধাৰ আমি এতিয়া ভাত খালোঁ 12টা বজাত ভাত খালোঁ তো এতিয়া ভাত খালি কি হ'ব একদম ফাল্টু সুধা চিকেন ভাত আপনার কিমান জানেন না 220 টাকা নিরামিষ ভাত 150 নাকি ঠিক আছে একদম আৰু দামটো হয় বেলেগ কথা দামটো দিছে মানে দামটো লো কিন্তু আঞ্জাটো সদৰ মনো দালিত আখবা পানী দালিত আখবা পানী আমি এখানত আহিম গাইছ ফাইনেল আহিম এখানত আহিম বিদ্যা আহিম ফুল বেছি নাযায় 800 গাইছ আমি ক'ত যাই আছোঁ আপোনালোক ছাৰপ্ৰাইজ দিম আহিব ভিডিঅ'টো চাব এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি আহিছোঁ ডিব্ৰুগড় পালোঁ এতিয়া চাওক এতিয়া আমি ডিব্ৰুগড় পালোঁ অলপ জিৰালোঁ তো আমি ক'ত যাই আছোঁ আপোনালোকক ক'ম বাৰু এই এখন হৈছে আমাৰ বাছ এতিয়া আমি আছোঁ ডিব্ৰুগড় অৰ্থাৎ আপোনালোকক দেখি দিব পাৰিলোঁ এতিয়া কেইটা বাজছি জানে না এতিয়া বাজছি 6টা 4টাৰ পৰাই গাড়ী উঠিছোঁ 4টাৰ পৰাই 6টা দিয়ক লাগ পাই আছোঁ ৰুমত যায় তো গাইছ চাওক এতিয়া আমি মেইনলি আমি ৰুমত আহি পালোঁ এতিয়া আপোনাৰ কেইটা বাজছি জানে না ৰুমত আহি ফ্ৰেছ হৈ ল'লোঁ অৰ্থাৎ আধা ঘণ্টামান হ'ল 8:30 অৰ্থাৎ আমি 8:08 আহি গৈছোঁ 8 পেলাই এবাৰ ৰুমটো চাই লওক এইটো হৈছে ৰুম আৰু বাথৰুমটো একদম হেৰি দিয়ক ইমান এটা সেই নহয় আৰু এটা ৰুম মানে হৈছে হোটেল মিলিকৰ আমি এখনতে আছোঁ এই এখনতে আছোঁ চাওক এফালে
গাইছ এই চাওক টিলিঙা মন্দিৰ আছোঁ তো এইটোৱে হৈছে ছাৰপ্ৰাইজ টিলিঙা মন্দিৰ চাওক এই চাওক এই এলা গোটাই টিলিঙা আপোনাৰ এই আগত হেলা গোটাই টিলিঙা আপোনালোক দেখি আছোঁ এইটো বস্তু একদম ভালকৈ দেখি আছোঁ গোটাই টিলিঙা